নমস্কার, মই ভাস্কৰ জ্যোতি বৰা। আপোনালোক সকলোকে আৰৰ কথালৈ স্বাগতম জনাইছোঁ। আমাৰ দেশ ভাৰতবৰ্ষত বছৰত কমেও দুটা তিনিটা নিৰ্বাচনৰ বতাহ বলে, অৰ্থাৎ চাৰি পাঁচ মাহৰ মূৰে মূৰে নিৰ্বাচনী বাতাৱৰণে বিৰাজ কৰে। ভাৰতবৰ্ষৰ দৰে যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাত ৰাজ্য বিধানসভা নিৰ্বাচন, লোকসভা নিৰ্বাচন সকলোকে ধৰি সামগ্ৰিকভাৱে এক নিৰ্বাচনী বাতাৱৰণে পাঁচ মাহমানৰ মূৰে মূৰে বিৰাজ কৰে। লোকসভা নিৰ্বাচন শেষ হ'ল, কেন্দ্ৰত নতুন চৰকাৰ গঠন হ'ল, তাৰ পাছত আহিছে এতিয়া বিধানসভা নিৰ্বাচন। দুখন ৰাজ্যৰ বিধানসভা নিৰ্বাচন, হাৰিয়ানা আৰু জম্মু কাশ্মীৰৰ নিৰ্বাচন ঘোষণা হৈছে। এই দুখন ৰাজ্যৰ নিৰ্বাচন তাৎপৰ্যপূৰ্ণ। ইয়াৰ পাছত আকৌ মহাৰাষ্ট্ৰ নিৰ্বাচন আছে, সেয়া পৃথক কথা। কিন্তু লোকসভা নিৰ্বাচনৰ পাছত বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া জম্মু কাশ্মীৰ আৰু হাৰিয়ানাৰ নিৰ্বাচন অতি সম্প্ৰতি দেশৰ ৰাজনীতিত বিশেষ তাৎপৰ্যপূৰ্ণ, কাৰণ লোকসভা নিৰ্বাচনৰ পাছত অনুষ্ঠিত হোৱা এই বিধানসভা নিৰ্বাচনে মোদী চৰকাৰৰ তৃতীয় কাৰ্যকালৰ এইকেইটা মাহৰ কাম কাজৰ প্ৰতিফলনৰ লগতে বিৰোধী পক্ষই কেনেদৰে লোকসভা নিৰ্বাচনত কিঞ্চিত পৰিমাণে শক্তি সঞ্চয় কৰাক নতুন গতি দিব পাৰিছে নে নাই, সকলোবোৰ কথা এক প্ৰকাৰ জম্মু কাশ্মীৰ আৰু হাৰিয়ানাৰ নিৰ্বাচনৰ পৰা প্ৰমাণ পোৱা যাব। আজি আমি জম্মু কাশ্মীৰৰ নিৰ্বাচনৰ বিষয়ে কিছু কথা চাব বিচাৰিছোঁ। জম্মু কাশ্মীৰৰ নিৰ্বাচন এক প্ৰকাৰ এই নিৰ্বাচন ঐতিহাসিক। অনুচ্ছেদ 370 প্ৰত্যাহাৰৰ পাছত প্ৰথমবাৰৰ বাবে জম্মু কাশ্মীৰত নিৰ্বাচন অনুষ্ঠিত হৈছে। ইয়াৰ পূৰ্বে 2014 চনত জম্মু কাশ্মীৰত নিৰ্বাচন অনুষ্ঠিত হৈছিলে। অনুচ্ছেদ 370 স্বাধীন ভাৰতৰ ইতিহাসৰ এক ঐতিহাসিক ৰাজনৈতিক পৰিঘটনা। তাৰ পাছত জম্মু কাশ্মীৰৰ যি পৰিস্থিতি, জম্মু কাশ্মীৰৰ নতুন গঠন, এই সকলোবোৰ কথা সকলোৱে জানে। জম্মু কাশ্মীৰ বৰ্তমান কেন্দ্ৰীয়শাসিত অঞ্চল, পূৰ্বৰ ৰাজ্যৰ মৰ্যাদা হ্ৰাস কৰি জম্মু কাশ্মীৰ কেন্দ্ৰীয়শাসিত অঞ্চল হ'ল। কেন্দ্ৰীয়শাসিত অঞ্চল জম্মু কাশ্মীৰত নিৰ্বাচন অনুষ্ঠিত হ'ব। 18 ছেপ্টেম্বৰৰ পৰা 1 অক্টোবৰলৈ তিনিটা পৰ্যায়ত 90টা বিধানসভা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'ব। সেইকাৰণে জম্মু কাশ্মীৰৰ নিৰ্বাচন এইবাৰ বিশেষ তাৎপৰ্যপূৰ্ণ, বিশেষভাৱে ব্যতিক্ৰম আৰু পূৰ্বৰ নিৰ্বাচনতকৈ পৃথক। জম্মু কাশ্মীৰৰ নিৰ্বাচনৰ এক বিশেষ মাত্ৰা আছিলে, তাক কোনো অস্বীকাৰ নকৰে। যোৱা শতিকাৰ 90 দশকত, 20 শতিকাৰ প্ৰথম দশকত জম্মু কাশ্মীৰত ৰাজনীতি কৰা এক প্ৰকাৰ ইমান সহজ নাছিলে। এইটো সকলোৱে স্বীকাৰ কৰিব লাগিব। জম্মু কাশ্মীৰৰ নিৰ্বাচনী ৰাজনীতিত অংশগ্ৰহণ কৰা সমগ্ৰ প্ৰক্ৰিয়াটোৱে এক জটিল, অতি জটিল, সংঘাতপূৰ্ণ আছিলে। কিন্তু এইবাৰ নিৰ্বাচনৰ প্ৰথম ইতিবাচক দিশ হৈছে, এইবাৰ যথেষ্ট সংখ্যক প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে। আটাইকেইটা প্ৰতিষ্ঠিত ৰাজনৈতিক দলৰ লগতে জম্মু কাশ্মীৰৰ ক্ষুদ্ৰ ক্ষুদ্ৰ কেইবাটাও আঞ্চলিক দল আৰু নিৰ্দলীয় প্ৰাৰ্থীৰ সমাগমে এটা কথা প্ৰমাণ কৰিছে, অনুচ্ছেদ 370 প্ৰত্যাহাৰৰ পাছত অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনত ব্যাপক অংশগ্ৰহণৰ সম্ভাৱনা দেখা গৈছে। কাৰণ প্ৰাৰ্থীৰ সংখ্যা বৃদ্ধি আৰু কোনো দলে, কোনো সংগঠনে এতিয়ালৈকে নিৰ্বাচন বৰ্জন কৰা নাই। 2014লৈকে জম্মু কাশ্মীৰৰ নিৰ্বাচন বৰ্জন কৰা এক প্ৰকাৰ সাধাৰণ কথা আছিলে। যোৱা শতিকাৰ 90 দশকৰ নিৰ্বাচন কথা ক'বই নালাগে। বিচ্ছিন্নতাবাদী শক্তিয়ে কেনেদৰে নিৰ্বাচনত হিংসাত্মক ঘটনা সংঘটিত কৰিছিলে সকলোৱে জানে। কিন্তু এইবাৰ যথেষ্ট সংখ্যক প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰাতে স্পষ্ট হৈ পৰিছে এইবাৰ নিৰ্বাচন এক প্ৰকাৰ গণতান্ত্ৰিক মহোৎসৱৰ প্ৰকৃত প্ৰতিফলন ঘটিব ভাৰতবৰ্ষৰ এই ধুনীয়া ৰাজ্য কেন্দ্ৰীয়শাসিত অঞ্চলত। জম্মু কাশ্মীৰৰ ৰাজনৈতিক প্ৰেক্ষাপট পূৰ্বৰ জম্মু কাশ্মীৰতকৈ এইবাৰ পৃথক, কাৰণ অনুচ্ছেদ 370 প্ৰত্যাহাৰ আৰু কেন্দ্ৰীয়শাসিত অঞ্চল হোৱাৰ পাছত জম্মু কাশ্মীৰৰ বিধানসভা নিৰ্বাচন সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ল। পুনৰ নিৰ্ধাৰণে 90টা বিধানসভা সমষ্টিৰ ব্যাপক সালসলনি ঘটালে। ভৌগোলিক পৰিসীমা আৰু জনগাঁথনিগত সালসলনি ইমান ব্যাপক হৈ পৰিলে যে ইয়াৰ পূৰ্বে যি বিধানসভা সমষ্টি আছিলে সেই বিধানসভা কোনোবা এটা সমষ্টি এতিয়া বিচাৰি পোৱাই টান হৈ গ'ল। কোনোবা এটা সমষ্টিৰ নাম একেই আছে, কিন্তু যাৰ জনগাঁথনি, ভৌগোলিক পৰিসীমা ইমান সলনি হৈ গ'ল, তাৰ লগে লগে সমষ্টিটোৰ নিৰ্বাচনী প্ৰেক্ষাপট, ৰাজনৈতিক বতাহ, ৰাজনৈতিক দলৰ অস্তিত্ব, বিভিন্ন প্ৰেছাৰ গ্ৰুপ আৰু চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যনৰ ভূমিকা সকলোৱে 2019-370 অনুচ্ছেদ প্ৰত্যাহাৰৰ আগৰ পৰিৱেশতকৈ প্ৰতিটো সমষ্টিৰে পৰিৱেশ সম্পূৰ্ণ সলনি হৈ গ'ল। অৰ্থাৎ কাশ্মীৰ উপত্যকাৰ জম্মুৰ ৰাজনৈতিক বাতাৱৰণ পূৰ্বৰ দৰে নহয়। জম্মু কাশ্মীৰৰ নিৰ্বাচনত
স্বাভাবিকতে এবাৰ সমগ্র দেশবাসী দৃষ্টি নিবদ্ধ ৰাখিছে কাৰণ কেন্দ্ৰীয় শাসিত অঞ্চল হল বিশেষ ৰাজ্যৰ মৰ্যাদা নাইকিয়া হল 370 নং অনুচ্ছেদ প্ৰত্যাহাৰ হোৱাৰ পাছত গণতান্ত্ৰিক নিৰ্বাচনত অংশ গ্ৰহণ কৰিব জম্মু কাশ্মীৰ বাকিয়ে এই নিৰ্বাচনৰ আজিৰ দিনটোলৈকে গতি প্ৰকৃতি কেনেকুৱা ৰাজনৈতিক বতাহ কোন দিশে গৈছে দেশৰ সকলো ৰাজনীতিৰ খবৰ ৰখা মানুহে সেইকাৰণে জম্মু কাশ্মীৰৰ নিৰ্বাচনৰ প্ৰতি দৃষ্টি ৰাখিছে কাৰণ এইবাৰ নিৰ্বাচনত কোন দলে কি শক্তি প্ৰদৰ্শন কৰিব পাৰে তাক লৈ সকলোৰে উৎসুকতাৰে আছে জম্মু কাশ্মীৰৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছৰ পৰিস্থিতি আৰু পূৰ্বৰ পৰিস্থিতিৰ এটা কিন্তু একেই দিশ এতিয়াও আছে জম্মু উপত্যকাত এক প্ৰকাৰ সমসত্ত্ব সত্তাৰ আছে বুলি ক'ব পাৰি কাশ্মীৰ উপত্যকাতকৈ জম্মু ইমান বিভাজিত নহয় কাশ্মীৰ সম্পূৰ্ণ বৈচিত্ৰময় আৰু বিভাজিত বুলি ক'ব পৰা যায় জম্মুত সেইকাৰণে সকলো ৰাজনৈতিক দলে জম্মু কাশ্মীৰত চৰকাৰ গঠন কৰিবলৈ হ'লে জম্মু উপত্যকাত তেওঁলোকে চমকপ্ৰদ বিজয় সাব্যস্ত কৰিব লাগিব এক তাত চুইপ কৰিব লাগিব জম্মুত চুইপ কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰে ক্ষমতালৈ আহিব বিচৰা দলে এতিয়ালৈকে দেখা গৈছে যে জম্মুৰ 43টা সমষ্টিত বিজেপিয়ে তেওঁলোকে টাৰ্গেট কৰিছে যে জম্মু তেওঁলোকে চুইপ কৰিব জম্মুত তেওঁলোকে ধুমুহাৰ গতিৰে সমষ্টিসমূহ দখল কৰাৰ পাছত তেওঁলোকে একক বৃহৎ দল হ'ব বুলি বিজেপি আত্মবিশ্বাসী হৈ আছে তাৰ বিপৰীতে কাশ্মীৰ উপত্যকাত ফ্ৰেকচাৰ্ড ভাৰ্ডিক্ট হ'ব কাশ্মীৰ উপত্যকাত সকলো দলেই আসন পাব কিন্তু জম্মুত কিছু আসনৰ আশা কংগ্ৰেছ আৰু পিডিপিয়েও কৰিছে পিডিপিতকৈ কংগ্ৰেছ আশান্বিত হৈ আছে কেইটামান সমষ্টি তেওঁলোকে দখল কৰিব পাৰিব বুলি পৰম্পৰাগতে সেই সমষ্টিসমূহ কংগ্ৰেছৰ দখলত আছিল কিন্তু 370 অনুচ্ছেদ প্ৰত্যাহাৰৰ পাছত 2014লৈকে যি ৰাজনৈতিক প্ৰেক্ষাপট আছিলে তাৰ সম্পূৰ্ণ সলনি হৈ গৈছে জম্মু কাশ্মীৰত বিচ্ছিন্নতাবাদী আন্দোলন বৰ্তমান নিষ্ক্ৰিয় হৈ পৰিছে জম্মু কাশ্মীৰত এতিয়া উন্নয়ন আৰু বিশেষ ৰাজ্য এই প্ৰসংগবোৰে গুৰুত্ব পাইছে কেন্দ্ৰীয় শাসিত অঞ্চললৈ অৱনমিত হোৱাৰ প্ৰসংগটো 2019ত যিদৰে ক্ৰিয়া কৰিছিলে কেন্দ্ৰীয় শাসিত অঞ্চললৈ অৱনমিত হোৱাৰ লগে লগে সেই পৰিৱেশো এক প্ৰকাৰ প্ৰশমন হৈছে সেইকাৰণে বিজেপিয়ে আশা কৰিছে জম্মুত তেওঁলোকে চমকপ্ৰদ বিজয় সাব্যস্ত কৰিব পাৰিব 43টা সমষ্টিৰ ভিতৰত গৰিষ্ঠ সংখ্যক সমষ্টি তেওঁলোকে দখল কৰিব আৰু তাৰ লগে লগে বিধানসভাত তেওঁলোক একক বৃহৎ দল হিচাপে চিনাক্ত হ'ব কিন্তু কাশ্মীৰ উপত্যকাত কি হ'ব কাশ্মীৰ উপত্যকাত নেশ্যনেল কনফাৰেন্স পিডিপি শক্তিশালী ৰূপত আছে বুলি তেওঁলোকে আশা কৰি আছে নেশ্যনেল কনফাৰেন্সে আশা কৰিছে কাশ্মীৰ উপত্যকাত 47টা সমষ্টিৰ ভিতৰত তেওঁলোকে যথেষ্ট সংখ্যক আসন লাভ কৰিব আৰু পিডিপিয়ে আশা কৰিছে যে এইবাৰ পিডিপি আৰু নেশ্যনেল কনফাৰেন্সে এটা আশা কৰিছে যে তাৰ কাশ্মীৰ উপত্যকাত কংগ্ৰেছৰ যি ভেটি আছিলে সেই ভেটি কিন্তু নেশ্যনেল কনফাৰেন্সে খহাইছে বুলি আত্মবিশ্বাসী হৈ আছে ওমৰ আব্দুল্লা ফাৰুক আব্দুল্লা সম্পূৰ্ণ আশাবাদী কাশ্মীৰত কাশ্মীৰ উপত্যকাৰ 47টা ছিটৰ ভিতৰত তেওঁলোকে গৰিষ্ঠ সংখ্যক আসন লাভ কৰিব কিন্তু একেদৰে পিডিপি নেত্ৰী মেহবুবা মুফতিও আশাবাদী অৰ্থাৎ নেশ্যনেল কনফাৰেন্স আৰু পিডিপিয়ে চকু দিছে কাশ্মীৰ উপত্যকাত বিজেপিয়ে চকু দিছে জম্মুত জম্মুত জনগাঁথনিগত দিশৰ পৰা বিজেপি সুবিধাজনক অৱস্থানত আছে বুলি বিজেপিয়ে দাবী কৰি আহিছে কিন্তু যোৱা ৰাষ্ট্ৰপতি শাসনৰ কালচোৱাত জম্মু কাশ্মীৰত উন্নয়ন স্থবিৰ হৈ পৰা জম্মু কাশ্মীৰৰ আন্তঃগাঁথনিৰ ক্ষেত্ৰত উন্নয়ন হৈছে যদিও স্বাভাৱিক জীৱন যাত্ৰালৈ ঘূৰি অহাৰ সময়ত হোৱা জটিলতাৰ পৰিপ্ৰেক্ষিতত জম্মু উপত্যকাটো বিজেপি প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব বুলি অন্ততঃ আজিৰ পৰা 3 মাহমানৰ আগলৈকে সকলোৱে ধাৰণা কৰিছিলে কিন্তু নিৰ্বাচনী বতাহ বলাৰ লগে লগে স্পষ্ট হৈ পৰিছে জম্মু উপত্যকাত সঁচাকৈয়ে বিজেপিয়ে ভাল ফলাফল প্ৰদৰ্শন কৰিব পাৰিব বিজেপি কংগ্ৰেছ নেশ্যনেল কনফাৰেন্স পিডিপি মূলতঃ এইকেইটাই প্ৰধান দল এতিয়া বিজেপিয়ে এইটো ধাৰণা স্পষ্ট কৰি তুলি আনিছে যে তেওঁলোকে একক বৃহৎ দল হিচাপে যদি শক্তি সঞ্চয় কৰিব পাৰে এইবাৰ জম্মুত কেইবাজনো নিৰ্দলীয় প্ৰাৰ্থীয়ে জয়লাভ কৰাৰ সম্ভাৱনা আছে কাৰণ কেইবাগৰাকী নিৰ্দলীয় প্ৰাৰ্থী পূৰ্বৰ বিদ্ৰোহী কাৰ্যকলাপত জড়িত হৈ আছিলে তেওঁলোক মূল সুঁতিলৈ উভতি আহিলে তেওঁলোকক নাগৰিক সমাজে সমৰ্থন দিছে সেই সকলো সমীকৰণ কৰি আহিছে আৰু জম্মুৰ বাবে আন এটা অতি গুৰুত্বপূৰ্ণ দিশ হৈছে বিজেপিৰ পূৰ্বৰ বিজেপিয়ে তাত পিডিপিৰ লগত যেতিয়া মৰ্চা চৰকাৰ গঠন কৰিছিলে তাৰ মূল আৰ্কিটেক্টগৰাকী আছিলে ৰাম মাধৱ এইবাৰ জম্মুৰ নিৰ্বাচনৰ দায়িত্ব দিয়া হৈছে ৰাম মাধৱৰ ৰাজনৈতিক জীৱনৰ চমকপ্ৰদ সফলতা বুলি ক'ব পৰা যায় জম্মুত বিজেপি আৰু পিডিপি চৰকাৰ গঠন কৰা সেই ৰাম মাধৱে পৰিৱৰ্তিত পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত নতুনকৈ
নতুনকৈ নির্বাচনী রণনীতি যুগুত করেছে রাম মাধবর রণনীতিয়ে জম্মু উপত্যকাত কি সুফল দিয়ে ফলাফলের দিনটলে অপেক্ষা করব কিন্তু ন্যাশনাল কনফারেন্স আর পিডিপির ভোট বিভাজন স্পষ্ট হয়ে পড়ব সেই কারণে ন্যাশনাল কনফারেন্সে এইবার হেরা শক্তি ঘুরাই আনব পে নয় আর পিডিপিয়ে পরম্পরাগত ভেটি কি অক্ষুণ্ণ রাখব পে সে লক্ষণীয় হব মুঠর ওপর জম্মুর 43টা সমষ্টি আর কাশ্মীরের 47টা সমষ্টি গঠিত হওয়া জম্মু কাশ্মীর বিধানসভার 90টা সমষ্টিত ফলাফল কোন দিকে যায় সে লক্ষণীয় হব কারণ জম্মু কাশ্মীরের এইবার নির্বাচন এই কারণে স্বাধীন ভারতত গুরুত্বপূর্ণ স্বাধীন ভারতের ইতিহাসত প্রথমটো জম্মু কাশ্মীরের নির্বাচন যত 370 নং অনুচ্ছেদ নাই বিশেষ রাজ্যের মর্যাদা নাই এতিয়ালেকে জম্মু কাশ্মীরের নির্বাচনী বাতাবরণত এটা কথা দেখা গৈছে যে অনুচ্ছেদ 370 প্রত্যাহারক যদরে ন্যাশনাল কনফারেন্স পিডিপিয়ে নির্বাচন ইস্যু করব বিচারিছিলে সেয়া কিন্তু নির্বাচনী ইস্যু হওয়া নাই অনুচ্ছেদ 370তকৈ বিশেষ রাজ্যের মর্যাদার প্রসঙ্গটুত কিছু পরিমাণে আবেগিক হয়ে আছে সেয়া বিশেষকে কাশ্মীর উপত্যকাত হয়েছে জম্মুত সেই প্রসঙ্গই গুরুত্ব পাওয়া নাই অর্থাৎ জম্মু উপত্যকাত উন্নয়ন সুস্থিরতা মূল বিষয় হয়ে পড়েছে উন্নয়ন সুস্থিরতা আর নিরাপত্তা তার বিপরীতে কাশ্মীরত কিন্তু কাশ্মীরের বিশেষ রাজ্যের মর্যাদা অনুচ্ছেদ 370 গুরুত্ব পাব বলে ধারণা করা হয়েছে যদিও বিশেষ রাজ্যের মর্যাদাটা এক প্রকার স্বাভিমানত আঘাত করে আছে সেয়া পিডিপি আর ন্যাশনাল কনফারেন্সে সজোরে উত্থাপন করে আছে সেয়া কি প্রভাব পড়ে সেয়া লক্ষণীয় হব কিন্তু জম্মু কাশ্মীরের আজির দিনের নির্বাচনী প্রেক্ষাপট এয়া জম্মুত বিজেপিয়ে শক্তিশালী ভাল প্রদর্শন করার আশা করা আশা করেছে আর জম্মুত একদরে ন্যাশনাল কনফারেন্স কংগ্রেসেও আসন পাব বলে আশা করেছে আর কাশ্মীর উপত্যকাত বিশেষভাবে মনোনিবেশ করেছে পিডিপি আর ন্যাশনাল কনফারেন্সে কিন্তু জম্মুর এই ফলাফল অপেক্ষা করব নির্বাচনী ফলাফল ঘোষণার দিনটলে স্বাধীন ভারতের ইতিহাস জম্মু কাশ্মীর বিশেষ রাজ্যের মর্যাদারপা কেন্দ্রীয় শাসিত অঞ্চল হওয়ার পাছর এই প্রথম নির্বাচন সেইভাবে এবার জম্মুর নির্বাচন কেবল জম্মু কাশ্মীরবাসীর বাবেই নহয় সমগ্র দেশবাসীর বাবে তাৎপর্যপূর্ণ আর লক্ষণীয় হয়ে পড়েছে ধন্যবাদ